কুন্দিল নগৰৰ প্ৰায় ৰচনা হৈছিল হানি ট্ৰেপিঙৰ ভয়ংকৰ ব্লু প্ৰিণ্ট। বশিষ্ঠৰ কুন্দিল নগৰতে ঘাটি পাতিছিল হানি ট্ৰেপিং চক্ৰত। হানি ট্ৰেপিং চক্ৰৰ ঘাটিত চলিল আৰক্ষীৰ অভিযান। প্ৰথম চিনাকিতে বন্ধুত্ব, তাৰ পিছত প্ৰেমৰ চলনাৰে বন্ধ কোঠাত গোপন সম্পৰ্ক, এখন ভয়ংকৰ যান। ৰহস্যময়ী যুৱতীৰ গোপন কু অভিসন্ধিৰ জালত ভৰি থলেই যেন বিপদ নিশ্চিত। গুৱাহাটীৰ চুকে কোণে সংঘটিত হৈ অহা চাঞ্চলকৰ হানি ট্ৰেপিং কাণ্ডই মাজে মাজে জোকাৰি যায় ৰাজধানী গুৱাহাটী মহানগৰী। এনে এক কুখ্যাত চক্ৰৰ বিৰুদ্ধে চলিল বশিষ্ঠ হাতীগাঁও আৰক্ষীৰ অভিযান। হাতীগাঁও আৰক্ষী থানাত ৰুজু হোৱা এক গোচৰৰ ভিত্তিত বশিষ্ঠ চাৰিআলিৰ কুন্দিল নগৰত এই অভিযান চলে। স্থানীয় ৰাইজৰ সহযোগত আটক হ'ল চক্ৰটোৰ দুই যুৱক যুৱতী। পৰশ বৰুৱা নামৰ এই ধৃত যুৱকজনৰ কাষত এইগৰাকী সুন্দৰী। বিভিন্নজনক নানা কায়দাৰে জালত পেলাই টকা সৰকত উস্তাদ গেংটো। ইতিমধ্যে এজনক জালত পেলাই 15 লাখ লুটিছিল গেংটোৱে। পুনৰ দাবী কৰা 10 লাখ টকা নিবলৈ আহি ধৰা পৰিল দুয়ো। চক্ৰটোৰ দুজনক কৰায়ত্ত কৰা হৈছে যদিও এতিয়াও পলাতক দুয়োৰে সংগী বহু যুৱক, সুন্দৰী মডেল আৰু যুৱতী। আৰক্ষীৰ চকুত ধূলি দিবলৈ এই স্বৰূপী চক্ৰটোৱে সঘনাই সলনি কৰিছিল ভাড়াঘৰ। গোপন মুহূৰ্তৰ ফটো ভিডিঅ' দেখুৱাই চক্ৰটোৱে চলাইছিল ব্লেকমেইলিং। বহু লোক চক্ৰটোৰ জালত ধৰি থৈ হৈছে সৰ্বস্বান্ত। গুৱাহাটীৰ পৰা দীপাংকৰ দাস আৰু বীৰিণ চি ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।